হাই মাই লাভস, এটা রিকুয়েস্টেড ভিডিও লৈ আহিছোঁ আজি। স্কুল গোয়িং ভাইটি এজনে টাইম টেবুলৰ ওপৰত এটা ভিডিও বনাব কৈছিলে, মানে গোটেই দিনটো এজন ষ্টুডেণ্টে কেনেকৈ য়োগা, এক্সাৰচাইজ, দেন লাঞ্চ, ব্ৰেকফাষ্ট, ডিনাৰ আৰু তাৰ লগে লগে পঢ়া শুনাৰ যিটো টাইম, এইটো কেনেকৈ মেইনটেইন কৰিব। নেক্সট 10 to 15 মিনিট খুব ইম্পৰ্টেণ্ট হ'ব এই ভিডিঅ'টো। আপোনালোকে স্কিপ নকৰাকৈ, মিছ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু যিসকল ছাত্ৰ ছাত্ৰীৰ বোৰ্ড এক্সাম আহি আছে, তেখেতসকলে এই ৰুটিনখন ফ'ল' কৰিব পাৰে। নিজৰ ষ্টুডেণ্ট লাইফৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি এই ভিডিঅ'টো বনাইছোঁ। 12th লৈকে কেনেকৈ পঢ়িলোঁ, দেন ইঞ্জিনিয়াৰিং লাইফৰ এক্সপেৰিয়েঞ্চ, সেই গোটেইবোৰৰ ওপৰত ভিত্তি কৰি এই ভিডিঅ'টো বনাইছোঁ। ইঞ্জিনিয়াৰিঙে অইন কিবা শিকাওক বা নিশিকাওক, কিন্তু কম সময়ত বহুত ছাবজেক্ট কেনেকৈ আপোনালোকে কভাৰ কৰিব সেয়া শিকাই দিয়ে। 8টা ছেমিষ্টাৰ এণ্ড 40টা ছাবজেক্ট। আৰু এনেকুৱা এক্সপেৰিয়েঞ্চো আছে, গোটেই ৰাতি বহি এক্সামৰ আগদিনাখন এটা ছাবজেক্ট কমপ্লিট কৰিছিলোঁ। সেয়া আছিলে ইঞ্জিনিয়াৰিং লাইফৰ কথা। আৰু সেয়া স্কুল গোয়িং ষ্টুডেণ্টৰ লগত ছেইম নহয়। যেতিয়া স্কুলত আছিলোঁ, একচুৱেলি মই বৰ্ডিং স্কুলত পঢ়িছিলোঁ, বৰ্ডিং স্কুলত খুব বেছি ষ্ট্ৰিক্টনেছ, ৰাতিপুৱা 4টা বজাত উঠাই দিয়ে, দেন PT, এক্সাৰচাইজ, দেন ৰানিং, তাৰপিছত মৰ্ণিং এছেম্বলি, দেন ক্লাছ, ক্লাছৰ পিছত আকৌ দুপৰীয়া লাঞ্চ, লাঞ্চৰ পিছত আকৌ পঢ়িব লাগে, দেন খেলিব লাগে, দেন আকৌ পঢ়িব লাগে, দেন আকৌ ডিনাৰ কৰি শুব লাগে। মানে চব কামত আমি ডিচিপ্লিন মেইনটেইন কৰিছিলোঁ। চ' স্কুলীয়া জীৱন আৰু যিটো কলেজৰ জীৱন, তাৰ মাজত বহুত পাৰ্থক্য আছে। ছাত্ৰ ছাত্ৰীসকল, আপোনালোকে এই ভিডিঅ'টোত মই যি কওঁ সেয়া ধ্যান দি শুনিব। প্ৰথমতে আমি কেইটামান ডাউট ক্লিয়াৰ কৰি লওঁ। যেতিয়া আমি পঢ়াৰ কথা কওঁ, তেতিয়া বহুতৰে মনত প্ৰশ্ন আহে যে দিনত পঢ়া ভাল নে ৰাতি পঢ়া ভাল। এতিয়া ইয়াত মই মোৰ নিজৰ এক্সাম্পল দিওঁ হা। স্কুল টাইমলৈকে, মানে 12th লৈকে সদায় ৰাতি শুইছিলোঁ, ধুনীয়াকৈ শুইছিলোঁ, কমকৈ পঢ়োঁ কিন্তু ভালকৈ পঢ়োঁ। যিহেতু বৰ্ডিং স্কুলত আছিলোঁ, সকলো কামেই টাইম টেবুল মেইনটেইন কৰিবলগীয়া হৈছিলে। কিন্তু যেতিয়া ইঞ্জিনিয়াৰিং কৰিব গ'লোঁ, পঢ়াৰ একদমেই টাইম টেবুল ভালকৈ মেইনটেইন কৰা নাছিলোঁ। কাৰণ গেম, স্পৰ্টছ, দেন ডান্স, এক্সট্ৰা যিবোৰ কাৰিকুলাৰ এক্টিভিটিজ, চবতে পাৰ্টিচিপেট কৰিছিলোঁ। মই পঢ়াৰ কাৰণে তেনেকুৱা এটা টাইম টেবুল মেইনটেইন কৰা নাছিলোঁ, আৰু মই সদায় কোৱালিটিৰ ওপৰত গুৰুত্ব দিওঁ। এনেকুৱা বহুত ষ্টুডেণ্ট আপুনি দেখিব যোনে 12 ঘণ্টা পঢ়ে কিন্তু এক্সামত ইমান ভাল ৰিজাল্ট কৰিব নোৱাৰে। আৰু কিছুমান এনেকুৱা ষ্টুডেণ্ট আছে জাষ্ট 4 to 5 hours পঢ়িব আৰু ধুনীয়া ৰিজাল্ট কৰে। মই খুব কম সময় পঢ়িছিলোঁ, কিন্তু সেই কম সময়ৰ ভিতৰতে মই বহুতকেইটা টপিকছ কভাৰ কৰিছিলোঁ। আৰু নিজৰ প্ৰচেষ্টাৰ বলত মই ইঞ্জিনিয়াৰিঙত টপ কৰিছিলোঁ। মই কলেজ টপাৰ আছিলোঁ। আৰু ইয়াৰ লগতে ISTE, ইণ্ডিয়ান ছ'চাইটি ফৰ টেকনিকেল এডুকেশ্যন, নৰ্থ ইণ্ডিয়াত, মানে উত্তৰ ভাৰতত যিমানবোৰ ইঞ্জিনিয়াৰিং কলেজ আছে তাৰ ভিতৰত নমিনেশ্যন হয়। সেই নমিনেশ্যনত মই 2 বাৰ বেষ্ট ষ্টুডেণ্ট এৱাৰ্ড পাইছিলোঁ। চ' আপোনালোকে পঢ়াৰ টাইমত খুব মনোযোগ দি পঢ়িব লাগিব। যেতিয়া আমি টিভি চাওঁ, নাইবা আমি গেমছ এণ্ড স্পৰ্টছ, লাইক আপোনালোকে ক্ৰিকেট ভাল পায় বা অইন কিবা গেমছ ভাল পায়, সেইখিনি সময়ত আপোনালোকে গেমছ এণ্ড স্পৰ্টছৰ বাহিৰে অইন কিবা ভাবে জানো, নাভাবে? ঠিক তেনেদৰে যেতিয়া পঢ়িব বহে, সেইখিনি সময়ত একাগ্ৰতা, মানে একাগ্ৰভাৱে পঢ়াৰ প্ৰতি ধ্যান দিব লাগিব। লাগিলে কম সময় পঢ়ক, এনেকুৱা কোনো কথা নাই যে আপুনি পূৰা 12 to 14 hours পঢ়িব লাগিব ডেইলি। কম টাইমত মেইন টপিকবোৰ কভাৰ কৰিব চেষ্টা কৰিব। আমি কথা পাতি আছিলোঁ ৰাতি পঢ়িব নে দিনত পঢ়িব। ক্লাছ 12লৈকে আপোনালোকে ৰাতিপুৱা সোনকালে উঠি পঢ়া কৰিব। ৰাতি খুব দেৰিলৈকে পঢ়াটো একদমেই স্বাস্থ্যকৰ নহয়। যেতিয়া আপোনালোকে কলেজ পাব, নাইবা আপোনালোকৰ যেতিয়া কেৰিয়াৰ ষ্টাৰ্ট হ'ব, সেয়া এটা বেলেগ লাইফ। সেই লাইফতো বহুতে টাইম টেবুল ভালকৈ মেইনটেইন কৰে। ইয়াতে মই নিজৰ উদাহৰণ দিব বিচাৰিছোঁ। লাইক 5 to 6 years old মই ৰাতি ভালকৈ শুই পোৱা নাই। কিবা পঢ়ি থাকোঁ, নাইবা মোৰ নিজৰ কাম থাকে, অফিচৰ কাম থাকে, আৰু অইন বহুত কিবাকিবি ব্লগিং কৰোঁ, মই তাৰ কামত মই ব্যস্ত হৈ থাকোঁ। কিন্তু ৰাতি নোখোৱাৰ কাৰণে মই অনেষ্টলি কৈছোঁ, স্বাস্থ্যৰ বহুত হানি হয়। ৰাতিৰ টোপনি আৰু দিনৰ টোপনিৰ মাজত বহুত প্ৰভেদ আছে। আপোনালোকে চেষ্টা কৰিব ৰাতি সোনকালে শুবলৈ, আৰু আৰ্লি মৰ্ণিঙত উঠি আপোনালোকে পঢ়িব পাৰে। ৰাতি দেৰিলৈকে পঢ়াৰ কাৰণে কি কি প্ৰব্লেম হ'ব সেয়া মই ডিছকাছ কৰিম এতিয়া। ছাপ'জ আপোনালোকে ডিনাৰ কৰে 9টা বজাত, ঠিক আছে, 10টা বজাত ঘৰৰ সকলো মানুহ শুই যায় আৰু আপোনালোকে ৰাতি 10টাৰ পৰা 1টা বজালৈকে পঢ়িব বহে। আৰু সেইখিনি টাইম বহুত ধুনীয়া টাইম হয় পঢ়াৰ কাৰণে, কাৰণ সেইখিনি টাইমত খুব শান্ত পৰিৱেশ এটা হয়, সকলোৱে শুই যায়, আপুনিও খুব এনাৰ্জেটিক ফিল কৰে, এণ্ড সেই টাইমখিনিত খুব ধুনীয়াকৈ পঢ়ে। যেতিয়া 1টা বাজে তেতিয়া আপোনালোকৰ কি হয়, ভোক লাগে আৰু আপোনালোক পঢ়ি ব'ৰ ফিল কৰে। এনেকুৱা মন যায় যে কিবা অলপ খাবলৈ পালে কিচেনত যাব আপোনালোকে, আৰু সেইখিনি সময়ত চব শুই গৈছে ঘৰৰ, মা নাই আপোনাক খানা দিবলৈ বা অইন কোনো মানুহ নাই যিয়ে হেল্প কৰিব। চ' আপুনি কি কৰিব, কিবা এটা বস্তু ল'ব
যি পায় লাইক ম্যাগি দেন কিবা ফ্রুটস চিপস সেইবোৰ হাতত লৈ আপোনাৰ মনলৈ আহিব এখন মুভি চাওঁ আৰু আপুনি যাব টিভি ৰুমলৈ আৰু টিভি চাই চাই চিপস খাই খাই আপুনি পুৰা এনজয় কৰি আছে এখন চিনেমা চিপস খতম হ'ল আৰু সেই যিটো ইণ্টাৰেষ্ট আপোনাৰ চিনেমাৰ প্ৰতি সেয়া কিন্তু খতম নহ'ল চিনেমাখন হেক কৰিব শুবলৈ যাব কিন্তু সেই যে বুকস এৰি থৈ আহিছিলে ৰুমত সেইবোৰ বাই বাই আৰু তাৰপিছত ৰাতিপুৱা আপোনালোকে উঠিব দেৰিকৈ 9টামান বজাত উঠিব ঘৰৰ মানুহৰ পৰা গালি শুনিব যে তই ক্লাছ মিছ কৰিলি দেন এটা নিগেটিভিটিৰে আপুনি দিনটো ষ্টাৰ্ট কৰিব গোটেই দিনটো আপোনাৰ গাটো বেয়া লাগি থাকিব মূৰটো বেয়া লাগি থাকিব পঢ়িব মন নাযাব সো সেই যিটো এনাৰ্জি আমি দিনত ফিল কৰিব লাগে সেই আপুনি ফিল কৰিব নোৱাৰে কাৰণ আপুনি ৰাতিৰ টোপনি মিছ কৰিলে তাৰ কাৰণে কি কৰিব পাৰে হয়তো আপুনি সোনকালে শুই যাওক মানে 10টা বজাত শুই যাওক আৰু ৰাতিপুৱা 4টা-5টা বজাত উঠি পঢ়া আৰম্ভ কৰক নাইবা ৰাতি 12টা-1টালৈকে পঢ়ি শুই যাওক আৰু ৰাতিপুৱা প্ৰায় 7টা-8টাত উঠিব লাগিব আৰু ষ্টুডেণ্ট লাইফত আপুনি 7ৰ পৰা 8 ঘণ্টা শুবই লাগিব ডেইলি আপোনাৰ ব্ৰেইনটোৱে ইমান লোড ল'বলগীয়া হয় ইমান নিউ নিউ ছাবজেক্ট আপোনালোকে পঢ়িবলগীয়া হয় চ' টোপনিটো খুবেই ইম্পৰ্টেণ্ট নেক্সট পইণ্টটো ৰাতিপুৱাৰ প্ৰথম ঘণ্টা যিটো শুই উঠাৰ পিছত ফাৰ্ষ্ট আৱাৰ সেই আৱাৰটো বহুতেই ইম্পৰ্টেণ্ট হয় আমাৰ আজিকালি কি হৈছে ডিভাইচবোৰ বহুত ইজিলি এভেইলেবল চবৰে হাতত মোবাইল আছে আমাৰ টাইমততো হাতত মোবাইলে নাছিলে মই বৰ্ডিং স্কুলত পঢ়িছোঁ চ' মোবাইল এলাউড নাছিলে কিন্তু আজিকালি দেখিব ক্লাছ 1ৰ পৰা মোবাইল কাৰণ অনলাইন ক্লাছেছ চলি আছে চবৰে হাতে হাতে মোবাইল ৰাতিপুৱা উঠি আপোনালোকে মোবাইল চোৱা বন্ধ কৰক সেই 1 ঘণ্টা সময় আপোনালোকে ইউটিলাইজ কৰিব লাগিব নিজৰ ওপৰত নিজৰ হেল্থৰ ওপৰত ৱৰ্কআউট কৰক ৰানিং কৰক য়োগা কৰক যি আপোনালোকৰ কৰি ভাল লাগে সেয়া কৰক মানে শুই উঠি ফ্ৰেছ হৈ আপোনালোকে ডিৰেক্টলি পানী খাই আপোনালোকে ৱৰ্কআউট ষ্টাৰ্ট কৰি দিয়ক সেই 1 ঘণ্টা আপোনালোকৰ কাৰণে আপোনালোকৰ হেল্থৰ কাৰণে এতিয়া আমি কথা পাতিম লং টাৰ্ম টাইম টেবুলৰ ওপৰত ছাপ'জ আপোনালোকৰ প্ৰি বৰ্ড আহি আছে তাৰপিছত বৰ্ড এক্সাম আছে দেন প্ৰেক্টিকেলছ আছে তাৰপিছত ইঞ্জিনিয়াৰিং নাইবা মেডিকেলৰ কাৰণে এণ্ট্ৰেঞ্চ এক্সাম আছে তাৰ কাৰণে আপোনালোকে কেনেকৈ প্ৰিপেয়াৰ কৰিব কাৰণ এইটো হ'ল এটা লং টাৰ্ম টাইম টেবুল ইয়াৰ কাৰণে একদম প্ৰেক্টিকেলি আপোনালোকে ভাবিব লাগিব এটা লাগিলে কপি লৈ লওক আৰু কপিত আপোনালোকে ডেট মেনশ্যন কৰি লওক ছাপ'জ আজি 17th February আপোনালোকে কোনটো ছাবজেক্ট কভাৰ কৰিব দেন 18th February দেন 19th February গোটেইকেইটা ছাবজেক্টক আপোনালোকে ভালকৈ টাইম দিয়ক দেন এগেইন যেতিয়া হাতত টাইম থাকিব আপোনালোকে ৰিভাইজ কৰিব লাগিব সেই ছাবজেক্টকেইটা ইয়াৰ পিছত ডিছকাছ কৰিম মই এটা খুব কমন মিষ্টেকৰ ওপৰত মানে আমি বহুতে কি কৰোঁ এটা ছাবজেক্ট ল'ব আৰু সেই ছাবজেক্টটোৱে প্ৰায় 4-5 days ৰেগুলাৰ পঢ়ি থাকে ধৰি লওক আপুনি মেথছ ভাল পায় আৰু আপুনি অলমষ্ট লাইক 4-5 days মেথছে পঢ়ি আছে সেইখিনি সময়ত খুব ইণ্টাৰেষ্টিং লাগিব কাৰণ মেথছ আপুনি ভাল পায় আৰু সেই ছাবজেক্টটো আপুনি বুজি আছে এতিয়া ভাল লাগিছে সেই প্ৰচেছটো কিন্তু সেইখিনি সময়ত আপুনি বেলেগ ছাবজেক্টক ইগন'ৰ কৰি আছে আৰু বেলেগ ছাবজেক্টক ইগন'ৰ কৰা মানে সেই ছাবজেক্টটো লাহে লাহে আপুনি পাহৰিব ধৰিব সেইকাৰণে এদিনত এটা ছাবজেক্ট নহয় এদিনত কমচে কম 2টা ছাবজেক্ট আপুনি কভাৰ কৰিব লাগে এটা ছাবজেক্টক বেছি সময় দিয়ক আৰু অইন ছাবজেক্টটোক লাগিলে কম সময় দিয়ক কিন্তু এদিনত 2টা ছাবজেক্ট আপোনালোকে কভাৰ কৰিব দেন নেক্সট ডে এগেইন এটা বেলেগ ছাবজেক্ট ল'ব আৰু এটা ছাবজেক্ট ল'ব মানে 4টা ছাবজেক্ট দুদিনত 4টা ছাবজেক্ট আপোনালোকে কমপ্লিট কৰিব লাগিব নেক্সট যিটো ইম্পৰ্টেণ্ট পইণ্ট সেয়া হ'ল ৰিভিজন কৰা বহুতে এই পইণ্টটো মিছ কৰি দিয়ে মানে পঢ়িবলগীয়াখিনি পঢ়ি যায় কিন্তু ৰিভাইজ নকৰে মানে পুনৰাই সেই টপিকটো ৰিভাইজ নকৰে এটা কথা সদায় মন দিব আপুনি যেতিয়া এক্সাম দিবলৈ যায় তেতিয়া আপোনাৰ কোনখিনি কথা বেছি মনত থাকে যিখিনি আপুনি ৰিচেণ্টলি পঢ়িছে মানে 2-3 দিন আগত পঢ়িছে নাইবা আপুনি 5-6 বাৰ ৰিভাইজ কৰিছে সেই কথাখিনি মনত থাকে যদি আপুনি এটা টপিক খালি এবাৰ পঢ়িছে সেয়া কিন্তু আপোনাৰ মনত নাথাকিব সেই এটা টপিক আপোনালোকে যদি প্ৰায় 5-6 বাৰ ৰিভাইজ কৰিব তেতিয়া আপোনালোকৰ অতি অনাহাৰে মনত থাকিব সেই টপিকটো এতিয়া মই আপোনালোকক বুজাম আপোনালোকে কেনেকৈ ৰিভাইজ কৰিব ফাৰ্ষ্ট যিটো আইডিয়া সেইটো হ'ল যেতিয়া আপোনালোকে পঢ়িব বহে যি পঢ়ি আছে আপুনি যিটো টপিক পঢ়ি আছে তাৰে কমচে কম 20-40% কথা কপিত লিখিব মানে আপুনি পঢ়ি আছে আৰু লিখি গৈ আছে তেতিয়া আপোনালোকৰ ডাবল হ'ব ৰিভাইজ মানে এটাত পঢ়িছে সেয়া আপোনাৰ মগজুত গৈ আছে লিখি আছে মানে সেই টপিকটো আপুনি দুবাৰ পঢ়া নিচিনা হ'ব নেক্সট ৰিভাইজ কৰাৰ যিটো আইডিয়া সেয়া হ'ল আপোনালোকে বনাব লাগিব ফ্লেশ কাৰ্ড কাক কয় সেয়া মই বুজাই দিওঁ ছাপ'জ আপোনাৰ ওচৰত বুক এখন আছে আপুনি পঢ়ি আছে নাইবা আপোনাৰ ওচৰত নোটছ আছে
টিচারে দিছে নোটস নাইবা আপুনি নিজে বনাইছে কোনোবা ফ্ৰেণ্ডৰ পৰা আনিছে সেই নোটছখিনি পঢ়ি নাইবা সেই কিতাপখন পঢ়ি আপোনালোকে তাৰ পৰা এটা সামৰি বনাইছে মানে সৰু সৰু কিছুমান পইণ্টছ আপোনালোকে বনাইছে নিজৰ মগজুৰে ভাবি পেলাই যেতিয়া আপুনি তেনেকৈ বনাব কপিত সেই বস্তু আপুনি কেতিয়াও নাপাহৰে যি আপুনি পঢ়িলে সেই কথাখিনি আপোনাৰ সঁচাকৈ কৈছোঁ মই এইটো মই নিজেই এক্সপিৰিয়েঞ্চ কৰিছোঁ মই ৰিভাইজ কৰিছিলোঁ বহুত বেছি আৰু ফ্লেশ কাৰ্ড বনালে খুবেই হেল্প হয় মানে গোটেই আপোনাৰ নোটবুক এণ্ড আপোনাৰ যিমান নোটছ থাকে নাইবা আপোনাৰ কিতাপৰ যিমানবোৰ পইণ্ট আছে সেই গোটেই পইণ্টছ আপুনি এটা কপিত লিখিব এটা পেজত লিখিব পাৰে আপুনি নিজে বুজাকৈ লিখিব আৰু সেই কথাখিনি আপুনি এক্সামত ডিছক্ৰাইব কৰিব পাৰিব পিছত সেই পইণ্টছকেইটা যেতিয়া মনত থাকিব সেইখিনি লিখিবলৈ আপোনালোকৰ কাৰণে ইজি হ'ব ৰিভিজনৰ কথা পাতি আছিলোঁ আমি নেক্সট যিটো আইডিয়া সেয়া হ'ল 5 to 6 টাইমছ ৰিভিজন কৰিব লাগিব মানে এবাৰ দুবাৰ আপোনালোকে গোটেই চেপ্টাৰটো পঢ়িব আৰু নেক্সট 3 to 4 টাইমছ আপোনালোকে সেই যে 10% ৰুলটো ক'লোঁ মই মানে আপোনালোকে যি পঢ়ি আছে সেয়া 20-40% এটা পেজত লিখা কৰক মানে যিখিনি আইডিয়া আছে পঢ়ি উঠি আপুনি যিখিনি শিকিলে সেইখিনি আপুনি লিখা কৰক আৰু সেইটো বেষ্ট ৰিভিজন আৰু এটা খুব গুৰুত্বপূৰ্ণ টিপ সেয়া হ'ল আপোনালোকে মেইনটেইন কৰিব লাগিব টু ডু লিষ্ট মানে আজিৰ দিনটোত আপোনালোকে কি কি পঢ়িব কি কি কৰিব কেনেকৈ আপোনালোকে দিনটো মানে গোটেই কমপ্লিট টাইম টেবুল আপোনালোকে মেইনটেইন কৰিব পাৰিবনে নাই সেয়া লিখিব লাগিব আৰু বাই চান্স আপোনালোকে তাৰ মাজত দুঘণ্টা ৱেষ্ট কৰিলে মানে ফ্ৰেণ্ডৰ ফোন আহিলে নাইবা ঘৰত আলহী আহিছিলে আপোনালোকে অকণমান সময় দিবলগীয়া হ'ল আৰু যিখিনি টাইম আপুনি ৱেষ্ট কৰিলে আজিৰ দিনটোত সেইখিনি আপুনি এড কৰিব লাগিব নেক্সট ডেট মানে আজি মই যি মিছ কৰিলোঁ সেয়া মই কালি কৰিবই লাগিব সবতকৈ ইম্পৰ্টেণ্ট হ'ল এনভাইৰনমেণ্ট কেনেকুৱা এনভাইৰনমেণ্টত আপুনি পঢ়ে এটা খালী কোঠা মানে কোনো মানুহ নাই আৰামছে আপুনি বহিছে ছেটআপ কৰি লৈছে নিজৰ টেবুলখন আছে চকীখন আছে কোনো ডিষ্টাৰ্বেঞ্চ নাই তেনেকুৱা এটা ৰুম হ'লে আপোনালোকৰ কাৰণে ভাল হয় ভিডিঅ'টো ভাল লাগিলে আপোনাৰ ফ্ৰেণ্ডছৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কণ্টেণ্টবোৰ ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম ষ্টে হেপী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল